নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী মৰিয়নীৰ নিৰুদ্দিষ্ট দুই ছাত্ৰীৰ সন্ধান ওলাইছে বেংগালুৰুত হয় এটা চাঞ্চল্যকৰ খবৰ যে মৰিয়নীৰ দুগৰাকীকৈ কিশোৰী নিৰুদ্দেশ হৈ আছে বিগত পাঁচ দিন ধৰি আৰু শেহতীয়া গুৰুত্বপূৰ্ণ খবৰ যে বেংগালুৰুত মোবাইল ট্ৰেছ কৰা হৈছে মৰিয়নীৰ পৰা সন্ধানহীন হোৱা দুয়োগৰাকী ছাত্ৰীৰ বেংগালুৰুত আৰক্ষীয়ে লাভ কৰিছে ছাত্ৰী দুগৰাকীৰ মোবাইলৰ লোকেশ্যন ছাত্ৰী দুগৰাকী বেংগালুৰুত থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে উল্লেখযোগ্য যে বিগত পাঁচ দিন ধৰি নিখোজ হৈ আছে মৰিয়নীৰ নাগাজংকা কল্যাণপুৰৰ ছাত্ৰী দুগৰাকী সোমবাৰৰ পৰা সন্ধানহীন হৈ আছে মৰিয়নী নাগাজংকা কল্যাণপুৰৰ অনুষ্কা কোচ আৰু গায়ত্ৰী চুতীয়া সোমবাৰে দুয়ো একেলগে ঘৰৰ পৰা ওলাই গৈছে ইপিনে ছাত্ৰী দুগৰাকীৰ নিখোজ সন্দৰ্ভত মৰিয়নী আৰক্ষীক পৰিয়ালে এজাহাৰ দাখিল কৰিছে বুধবাৰে অনুষ্কা নামৰ ছাত্ৰীগৰাকীয়ে বাইকলৈ হোৱাটছএপ যোগে প্ৰেৰণ কৰিছিল মেছেজ মেছেজত কোৱা হৈছে যে আমি দুয়োজনী ভালকৈ আছো আমাৰ কাৰণে চিন্তা কৰিব নালাগে আমি ল'ৰাৰ লগত নাই এইটোৱে বিশ্বাস কৰ যে আমি ফটুৱা কাম নকৰোঁ আৰু আমি দুয়োজনী ধুনীয়াকৈ আছো দুয়োজনী আমি একেলগে থাকিম চিন্তা নকৰিবি বুলি এটা মেছেজ দিয়া হৈছিল এই মেছেজটো এই মুহূৰ্তত আমি দেখুৱাইছোঁ আপোনাক কিশোৰী দুগৰাকী কোনো নাৰীদে ব্যৱসায় চক্ৰৰ প্ৰলোভনৰ কবলত পৰাৰ সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালে আজি পাঁচ দিনে দুই কিশোৰীৰ সন্ধান উলিয়াব পৰা নাই আৰক্ষীয়ে আৰু অৱশেষত মোবাইলৰ লোকেশ্যন ট্ৰেছ কৰি আৰক্ষীয়ে কিছু তথ্য লাভ কৰিছে বেংগালুৰুত সন্ধান লাভ কৰিছে মোবাইল লোকেশ্যনৰ আৰক্ষীয়ে দুয়োগৰাকী কিশোৰীৰ একেলগে দুজনী ছোৱালী সন্ধানহীন আছে একেলগে একেলগে এজাহাৰ দিয়া আছে দুজনী একে নামতে আছে একেখন এজাহাৰতে আছে নামটো একো সুখটো পোৱা নাই এতিয়া গ'লে মতে আৰক্ষীয়ে যিটো মানে যিটো ধৰণক আমাক ব্যৱহাৰ কৰিব লাগে তো এতিয়া আমি মাক বাপেক হিচাপে গ'লে তাত গ'বলৈ আমি গ'লে মানে একদম লাজহে পাওঁ হা লাজ পাওঁ মানে এনেকুৱা ধৰণৰ বাক্যবিলাক কৈ দিয়ে তোৰ ছোৱালী তহঁতৰ ছোৱালীয়ে বেয়া বুলি আমিতো শিকাই পঠিয়া নাই হয় নাই বাৰু বেয়া হওক যি হওক ভাল হওক আনি ল'লেহে আমি ভাল কৰি ল'ম পিছত এইটো কৰিব আমিতো শিকাই পঠিয়া নাই অকল আমাক সেইটোকে তেনেকুৱা ধৰণৰ কমেণ্টবিলাক দি থাকিলে মানে আমি বৰ দুখ পাওঁ ইমানে দুখ পাইছোঁ নহয় ভাষাই নাই তাৰমানে ক'বলৈ কোনে কয়তো আপোনালোকক থানাত উঠিয়ে আপডেট এনে থানাত আমি সেইবোৰ লিখালিখি কৰি থাকিবলৈ যাওঁতে ফটককৈ মানে হেৰি মোবাইলটো খুলিছিলে হা মোবাইলটো খুলোঁতে নেটৱৰ্কৰ পৰা মোক ফোন কৰি পিনে ক'লে মোবাইলটো খুলিছে তেতিয়া লগে লগে অ'চি ছাৰক লগে লগে দিয়া হ'ল দিয়াৰ পিছত লগে লগে মানে অ'চি ছাৰে লগে লগে চালে চাই পিনে লোকেশ্যনটো দেখুৱালে গুৱাহাটী আপোনাৰ ৰাজগড় কমাৰ্চ কলেজ এনেকৈ বুলি ক'লে লগত কোন গৈছে লগৰ ছোৱালীজনী গৈছে অনুষ্কা কোচ দুইজনী ছোৱালী মেট্ৰিক দিলে তাই নহয় আমাৰ ছোৱালীজনীহে মেট্ৰিক দিলেহেঁতেন আৰু এইখিনি মুহূৰ্তত এতিয়া আৰক্ষীৰ বাবে প্ৰত্যাহ্বান কেনেদৰে দুয়োগৰাকী কিশোৰীক উদ্ধাৰ কৰিব তাৰ সমান্তৰালকৈ মৰিয়নীৰে আন তিনিগৰাকী কিশোৰী উদ্ধাৰ হোৱাৰ খবৰো আহিছে নাৰী সৰবৰাহকাৰী চক্ৰৰ কবলৰ পৰা গতিকে সেই চক্ৰৰ কবলতে খোজ দিলে নেকি এই দুয়োগৰাকী কিশোৰীয়ে বিভিন্ন ধৰণৰ প্ৰলোভন দিয়া হয় প্ৰেমৰ প্ৰলোভন বিভিন্ন চলনাময়ী কথাৰে প্ৰলোভন দিয়া হয় কিশোৰী যুৱতীসকলক আৰু এনেদৰে এতিয়া ৰাজ্যত সক্ৰিয় ৰূপত নাৰী দেহ সৰবৰাহকাৰী চক্ৰ সক্ৰিয় হৈ আছে বিশেষকৈ গুৱাহাটী মহানগৰীত সৰস্বতী পূজাৰ দিনা নুনমাটি দুগৰাকীকৈ কিশোৰী নিৰুদ্দেশ হোৱাৰ যি চাঞ্চল্য এজন অন্ধ যুৱকে ৰেলত খুজি মাগি খোৱা গান গাই ফুৰা মাধৱ দাস নামৰ এজন দৃষ্টিহীনৰ যি কৰ্মকাণ্ড সেই কৰ্মকাণ্ডৰ সকলোৰে চকু কপালত তুলিছে নুনমাটি দুগৰাকী ছাত্ৰীক বহিৰাজ্যত বিক্ৰীৰ পৰিকল্পনা কৰিছিল আৰু ঠিক অনুৰূপ ধৰণেৰে এই দুয়োগৰাকী কিশোৰীৰ নিৰুদ্দেশ হৈ আছে বিগত পাঁচ দিন ধৰি একেটাই একেধৰণেৰে মেছেজ দিছে পৰিয়ালৰ লোকক নুনমাটিৰ ঘটনাৰ ক্ষেত্ৰতো দেখিবলৈ পোৱা হৈছিল এটা দীঘলীয়া মেছেজ দিছিল দুয়োগৰাকী ছাত্ৰীয়ে ঠিক তেনেদৰে এই দুয়োগৰাকী ছাত্ৰীয়ে মৰিয়নী দুয়োগৰাকী ছাত্ৰীয়েও পৰিয়াললৈ দিছে এটা মেছেজ যে চিন্তাৰ কোনো প্ৰয়োজন নাই চিন্তাৰ কোনো কাৰণ নাই আমি ভালদৰে আছোঁ ভালদৰে থাকিম কোনো ফটুৱা কাম নকৰোঁ এনেদৰে পৰিয়ালক আশ্বস্ত কৰিব বিচাৰিছে দুয়োগৰাকী কিশোৰীয়ে আৰু আটাইতকৈ ডাঙৰ কথা হ'ল ইয়াৰে এগৰাকী কিশোৰী আছিল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থী
ইতিমধ্যে কালির পরা অর্থাৎ 16 ফেব্রুয়ারির পরা হাইস্কুল শিক্ষান্ত পরীক্ষা অনুষ্ঠিত হয়েছে। কিন্তু পরীক্ষার পরা বিরত থাকিল সোমবারের পরাই নিরুদ্দেশ হল দুইগী ছাত্রী। আমি পোনপটিয়া সম্প্রচারত সংযুক্ত হয়েছো নকছারির পর আমার সাংবাদিক জ্যোতিপ্রসাদ গগৈর সুতরাং জ্যোতিপ্রসাদ, এই মুহূর্তে ডাঙর খবর যে বেঙ্গালুরুত মোবাইল লোকেশন ট্রেস করেছে আরক্ষী, গতি বর্তমান কি ধরনের পরিকল্পনা গ্রহণ করেছে আরক্ষী, কেনেদরে উদ্ধার করা হব দুইগী কিশোরীক? নিশ্চয়কৈ জয়ন্ত, আমি সেই কথাখিনি আপডেট লব কাৰণে আজি আহি উপস্থিত হৈছোহি নাগাজাংকাজি কল্যাণপুৰৰ সেই পৰিয়ালটোৰ কাষত। আচলতে কি সম্ভেদ পাইছে বা আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰিছে আমি পোনপটীয়াকৈ সেই যি অভিভাৱক আছে অভিভাৱকৰ কাষলৈ যাম। আপোনালোকে শেহতীয়াকৈ কি গম পাইছে যে ছোৱালীকেইজনী ক'ত আছে, কি কথা, বা আৰক্ষীয়ে উদ্ধাৰ প্ৰক্ৰিয়াটো কেনেকৈ কৰিছে, কিবা কৈছে আপোনালোকক? তেওঁলোকে কালি আমি যেতিয়া গৈছিলোঁ তেওঁলোকৰ ওচৰলৈ যাওঁতে, তেতিয়া আমি কৈছোঁ যে আপোনালোকে প্ৰথম দিনাখন যিটো লোকেশ্যন পাইছিলে আৰু যিটো মেছেজৰ যিটো লোকেশ্যন পাইছিলে, সেই লোকেশ্যনটো যেতিয়া পাইছিলে আপোনালোকে বেংগলোৰলৈ যদি গৈছে বুলি আপোনালোকে লোকেশ্যনটো পাইছিলে, তেতিয়া আপোনালোকেতো বেংগলোৰ পুলিচৰ লগত অকণমান কণ্টেক্ট কৰি দিয়াহেঁতেন ভাল আছিলে, তেতিয়া আমি ইমান দিনে হেৰি হৈ থাকিব নালাগে, সেনেকৈ ক'লোঁ যেনিবা। তেতিয়া কৈছে আমি এতিয়া কৰিম এনে বাইদেউ যেনিবা কৈছে, আমি আৰ পি এফক হেৰি কৰি থৈছিলোঁ যেনিবা বোলে এতিয়া ঠিকে বেংগালুরুত আছে আর কি উদ্ধার করে অনার ক্ষেত্রে কিবা পদক্ষেপ গ্রহণ করার কথা কইছে নাকি? সেখানে আমি পোয়া নাই জানিবা, তাহলে পাছত আপনার মানে এটা যেটু নিউজ পাইছো ধরক হেরি হয়ে থাকা সেবিলাকে হেরি গেছে, কিন্তু আরক্ষে যে উদ্ধার করেছে না নাই সেটা আমি সবিশেষ জানা নাই। আপনার কথা পাতিছে ছোৱালী? ছোৱালী আজি পাতিছিলে মানে পাতিছিলে আপনার অনুষ্কা মেহে কলে মানে ফোন করেছে, মোৰ নাম্বাৰটো মানে তেওঁলোকৰ নাম্বাৰটো মোৰ সেই ব্লক হৈ আছে, মই মানে ইমান মোবাইলৰ সেই মানুহটো নাজানো যে কেনেকৈ ব্লক হৈছে কি মই গম নাপাওঁ, কৰিবলৈও নাজানো। কিন্তু তেওঁ মাহেকলৈ ফোন কৰিছিলে, মাহেকে মোৰ মোবাইললৈ কনফাৰেন্স কৰি পিনে নিমা দিছে যে এনেকৈ এনেকৈ আপোনালোকক বোলে মা মই ঘৰলৈ যাব হেৰি ঘৰলৈ যাব লাগিব ন, মই বোলো আহা কেলৈ নাহিবা ঘৰলৈ আহা, এনেকৈ কৈছোঁ তোমালোক খালি মই এটা কথা হ'ল তোমালোকে ক'ত আছে বোলে এতিয়া আমি জেগা চেগা নাম ক'ব ন মুঠতে আমি 20 তাৰিখে যাম বুলি ক'লো। 20 তাৰিখে আহিম বুলি কৈছোঁ, অনুষ্কাৰ পিতৃৰ লগত কথা পাতিছিলে, আপোনাৰ লগত কথা পাতি কি কথা পাতিছিলে? এতিয়া 2:07 বজাত মোৰ ছোৱালীয়ে ফোন কৰিছিলে, ফোন কৰি কলে যে পাপা মই ঠিকে আছো, আমি 5 জনী ছোৱালী আছো বোলে একেলগে আছো, 20 তাৰিখে ঘৰ পাম যে প্ৰবাৰ এজনী বোলে বেমাৰ আছে খুব লেট্ৰিন কৰিছে নেকি সেইটো কাৰণে ৰৈ দিছো 20 তাৰিখে পামগে বোলে এনেকে বুলি ক'লো। এতিয়া বৰ্তমান 2:07 মোক ফোন কৰিছিলে দেই, আৰু কি কৈছে কলৈ গৈছো কি কথা সিহঁতি কোৱা নাই, কিন্তু এইটো কথা মই খালি এটা কথা কৈছিলো যে পাপা বোলে মই কিন্তু অসমৰ বাহিৰত আছো, অসমৰ বাহিৰত আছো বোলে কোনে নিছে কিবা কথা কৈছে নাই কোৱা, মানে আহিলেহে ওলাব, এনেই এটা কৈছিলে লগৰ ছোৱালীজনীৰ কাৰণে ফচিলো বুলি কৈছে। কোন ছোৱালীৰ কাৰণে ফচিছে বুলি কৈছে? বুলি ছোৱালী এজনে মোক আমাক ফচাই দিলে এনেকে বুলি, কেনেকে কি ফচালে কিবা কৈছে সেইটো নকলে। পিতৃচা কোন হয়, ক'ৰ হয় ঘৰ? ছোৱালীজনী ঘৰ পুখুৰীয়া, পুখুৰীয়া মৰিয়ানী পুখুৰীয়া, পুখুৰীয়াত পিতৃচা নামৰ এজনী ছোৱালীৰ নাম ওলাইছে এইটো মুহূৰ্তত, পিতৃচাৰ কাৰণে তেহে সেই অনুষ্কাৰ গায়ত্ৰী ফচা বুলি উল্লেখ কৰিছে, পিতৃচাক আপোনালোকে চিনি পায় নাই? পিতৃচা শনিবাৰে যিদিনাখন আহিছিলে আমাৰ ঘৰলৈ ছোৱালীজনী নিবলৈ কাৰণে আহিছিলে, আমি কিন্তু আমি ভাবিছো ঘৰত আমাৰ ঘৰত প্ৰেক্টিকেল কৰিব, কিন্তু তেওঁ মানে মেট্ৰিক দিম বুলি তাই কৈছে, কিন্তু এতিয়া গম পাইছো তাই মেট্ৰিক দিম নহয় তেওঁ নাইনত পঢ়ি আছে, মই আমি যেতিয়া আমাৰ ছোৱালীজনী যাবলৈ ক'ব নালাগে বুলি কৈছো আমাৰ ছোৱালীজনীও তেতিয়া কৈছে যে তহঁতি যা তহঁতি তাত তহঁতভাগে কৰিবি, মই ইয়াতে কাৰোবাৰ পৰা সহায় কৰি হ'লো মোৰখিনি মই কৰিম, কিন্তু তেওঁলোকে বলব পাইছে কিবা এটা হেৰি কৰি হেৰি কৰক, তেতিয়া মোক পিতৃচাই ক'লে যে আণ্টি আজিটো আমাক দিয়ক একেলগে কৰি মেলিম, আৰু লাগিলে ঘৰত গৈ আপোনাক আমি ফোনো কৰাই দিম, আমাৰ মাৰ লগতো মই কথা পাতিব, আমি তেওঁলোকৰ মাৰ লগতো কথা পাতিছোঁ, মাকে কৈছে আপোনালোকে চিন্তা নকৰিব ছোৱালী আমাৰ লগতে আছে, ঠিক তেনেকৈ থকাৰ পিছত দেওবাৰ দিনাখন ছোৱালী মোৰ ঘৰলৈ ঘূৰি আহিলে, ঘূৰি অহাৰ পাছত মানে আপোনাৰ সোমবাৰ দিনাখনি 9:30 বজাত মানে কৈছে বোলে মা মই অনুষ্কা কাপোৰকেইটা আপোনাৰ বংশীবালৰ সেয়াতে দি পেলাই ঘৰলৈ ঘূৰি আহিম, মই পঢ়া শুনাও কৰিব লাগিব, শুকুৰাৰ পৰা পৰীক্ষা হ'ল এনেকৈ বুলি কৈছে, মই ঠিক আছে আহা বুলি ক'লোঁ, তাৰপৰা তেনেকৈ নহা মেলা দেখি ভালেমান সময় হোৱা দেখত আমি যেনিবা কেলে ইমান দেৰিনো হৈছে এনেকৈ মানে বিশ্বাস চিচা পা মেলাৰ পাছত কোনো মানে হেৰি নোপোৱাত যেনিবা আমি আৰক্ষী ওচৰত থাকিম। আৰু এজন যুৱকৰ নাম আছে বিকি বুলি কোৱা যুৱক এজনৰ নাম আহিছে, কোন হয় বিকি? বিকি কোন হয় এতিয়া সবিশেষ মই মানে আৰক্ষীৰ ফালৰ পৰাহে গম পাইছো যে এনেকে বিকি বুলি নামৰ ল'ৰা এজন হেৰিত থাকে বেংগলোৰত থাকে বুলি কোৱা শুনিছো যেনিবা, আৰক্ষীৰ
এই পাঁচজনীর ভিতর কইছিল আমাকে ডাঙর ছোৱালি আছে বাহাদি আছে এজনী যোৱাত বুলি কলে হ্যাঁ বাকি কিজনী কথা নকলে আর আপনাদের সুদিছে যে বিকি বুলি কোয়া লড়াটো আমার মরিয়ে মানে শুনালে নিজৰ পৰা তার বাপেকর নাম কি মানে ভালকে না জানো আগতে আপনার গ্রেজ আছিলে ধান চান বনাইছিলে লস্কর বুলি জানো এতিয়াও আপনার যেটু আমার কি হেৰি সার্চটো আছে যে সার্চটো পা খুব বেশি এশ মিটার মান গলে ইহতর রাইট সাইডের ঘর তো আছে তলৰ পৰা ওপৰলে ঘরটা দুমহলীয়া ঘর দেখি চাল চলন কেনেকুৱা আচরণ কেনেকুৱা আসলে কি কি এই দুর্ঘটনা জড়িত থাকা সন্দেহ কৰিছে নেকি আমি তো সেইটোৱে সন্দেহ কৰিছো তো আসলে ল'ৰাটো এনে শুনামত পিছত এদিন মানে কথায় কথা ওলাইছে কিবা আগতেও কিবা এটা মান যোৱা বুলি শুনিছো হ্যাঁ গতিকে এনে তাৰ লগত সম্বন্ধটো আছিলে কি মোৰ আগতে স্কুললে দহ ক্লাছ গৈছিলে দহ ক্লাছ যাওঁতে মোৰ ল'ৰা ছোৱালী গৈছিলে মই এখন ভেন চলাই যাওঁ ভেনখনৰ লগত মোৰ হেঁতি আছিলে তেতিয়া চিনা পৰিচয় আছে তাৰ উপৰিও সিহঁতি সেই চিনাকি সংসদে আমাৰ ঘৰত বিশেষ অনুষ্ঠান আগৰ পৰাই চিনি পায় অ পায় এতিয়া নহয় আগৰ পৰাই পায় আগৰ পৰাই পায় সিহঁতি দহ ক্লাছত পঢ়ি থকা পায় কেইবা বছৰৰ পৰা পায় আপোনালোকে এটা ভাবে নাই যে আপোনালোকৰ ছোৱালী আচলতে এটা চক্ৰৰ কবলত পৰি এনেদৰে বহি আহিবলৈ যাবলগীয়া হৈছে বা গৈছে আচলতে মই সেইটোৱে কবলৈ বিচাৰো আনে যোনে যি কওক নকওক সেইটো নাজানো কিন্তু কথা হল মোৰ ছোৱালীৰ কথা মইহে গম পাই আছো ধৰি লওক কিমান টেঙৰ কিমান চালো যিমানে যি নহওক এতিয়া এইডোখৰ দোষাই চন্তনটা দোষাই অকল যোৱাখন আপোনাক যদি কওঁ আমাৰ মৰিয়নী যদি সেই লাষ্ট বিল্ডিং ফালে থৈ দিয়ে নহয় সেইটো নোৱাৰে বুলি আপোনালোকে জ্যোতি প্ৰসাদ বহুখিনি তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে বহু বিস্ফোৰক তথ্য সন্মুখলৈ আহিছে বিকি নামৰ এজন যুৱক চীনত আহিছে এই যুৱকজনে এই সমগ্র নেটওয়ার্কৰ গুৰি ধৰিছে নেকি এনেধৰণৰ তথ্য হয়তো আৰক্ষীৰ অনুসন্ধানত পোহৰলৈ আহিব আৰু তাৰ লগতে ত্ৰিদিশা নামৰ এগৰাকী কিশোৰী বা যুৱতীৰ নাম এই মুহূৰ্তত চৰ্চালৈ আহিছে আৰু সেই ত্ৰিদিশাই চল চলনাৰে এই দুয়োগৰাকী কিশোৰীক লৈ যোৱাৰ অভিযোগ আনিছে এই মুহূৰ্তত পৰিয়ালৰ লোকে গতিকে এই দিশসমূহ কেনেদৰে আৰক্ষীয়ে অনুসন্ধান চলাই পৰৱৰ্তী সময়ত আৰু অধিক লক্ষণীয় হ'ব ধন্যবাদ জ্যোতি প্ৰসাদ গাঁও চহর জেলার খবর অব্যাহত রাখিম লৈছো এটা বাণিজ্যিক বিরতি আকুর গোজ এনআরএল উচ্চতম ন্যায়ালয় আর উচ্চ ন্যায়ালয়ের নির্দেশের পাছতো আকুর গোজ এনআরএল নুমলীগড় শোধানাগার কর্তৃপক্ষ শোধানাগারে হস্তিদ্বন্দ্বিত নির্মাণ করেছিল পকী দেওয়াল যিখন দেওয়ালে বন্যহস্তির বিচরণত সৃষ্টি করেছিল প্রত্যাহ্বান 2018 চনৰ 3 আগষ্টত এমাহৰ ভিতৰত পকী দেৱাল ভাঙিবলৈ নিৰ্দেশ দিছিল এন জি টিয়ে বিহা হৈছিল 25 লাখ টকাৰ জৰিমনা সম্প্ৰতি নতুনকৈ এন আৰ এল টাউনশ্বিপত নিৰ্মীয়মান সকলো গৃহ ভাঙিবলৈও নিৰ্দেশ দিয়া হৈছিল কিন্তু ৰহস্যজনকভাৱে শোধানাগৰ কৰ্তৃপক্ষ আৰু বন বিভাগে বৃহৎ পকী দেৱালখনৰ কিছু অংশ ভাঙিয়েই দায়িত্ব সামৰিছিল ওলোটাই দেৱাল নাভাঙিবলৈ উচ্চতম ন্যায়ালয়ক দাখিল কৰিছিল লেখ আবেদন কিন্তু আবেদনৰ শুনানিত মুখ থেকেচা খাইছিল এনআরএল এনআরএল কর্তৃপক্ষৰ দ্বাৰস্থ হৈছিল উচ্চ ন্যায়ালয়ৰো কিন্তু উচ্চ ন্যায়ালয়েও এন জি টিৰ শুনানিকে বাহাল ৰাখি হস্তিদ্বন্দ্বিত নিৰ্মিত পকী দেৱাল সম্পূৰ্ণৰূপে ভাঙিবলৈ নিৰ্দেশ দিয়ে এনআরএল কৰ্তৃপক্ষক কিন্তু তাৰ পাছতো যে নিজৰ স্থিতিতে অটল হৈ আছে এনআরএল দুই কিলোমিটাৰ জোৰা বৃহৎ পকী দেৱালখনে ৰুদ্ধ কৰিছিল বন্যপ্ৰাণীৰ বিচৰণক বিশেষকৈ সংৰক্ষিত বনাঞ্চল হিচাপে জনাজাত সেই স্থানত খাদ্যৰ সন্ধান লাভ কৰিছিল বন্যহস্তীয়ে কিন্তু দেৱালখন নিৰ্মাণৰ পাছতে বন্যহস্তীৰ খাদ্যৰ ক্ষেত্ৰতো আহি পৰিছিল সংকট আকুৰ গোজ এনআৰএলৰ অটল স্থিতিত মষিমূৰ কৰিব পাৰিবনে ন্যায়ালয়ৰ নিৰ্দেশে নে এনেদৰে খাদ্য আৰু মুক্ত বিচৰণৰ পৰা বঞ্চিত হৈ থাকিব লাগিব বন্যপ্ৰাণী তাক লৈ অৱতাৰণা হৈছে প্ৰশ্নৰ 2016 চনৰ 24 আগষ্টত বোকাখাটৰ প্ৰকৃতিপ্ৰেমী ৰোহিত চৌধুৰীয়ে তৰা গোচৰৰ ভিত্তিত প্ৰথমে ৰায়দান কৰিছিল নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলে উচ্চতম ন্যায়ালয় উচ্চ ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশনাৰ পাছতো ৰহস্যজনকভাৱে নিজৰ স্থিতিত আকুৰ গোজ অটল হৈ আছে এনআৰএল কৰ্তৃপক্ষ 2018 চনতে দেৱাল ভাঙিবলৈ নিৰ্দেশ দিয়া হৈছিল কিন্তু আজি 2024 চন পালে আজি পৰ্যন্ত দেৱাল ভঙাৰ নামেই লোৱা নাই এনআৰএল কৰ্তৃপক্ষই দেৱালখনৰ সামান্য এটা অংশ ভঙিয়েই যেন দায়িত্ব সামৰিছে এনআৰএল কৰ্তৃপক্ষই এয়া হস্তিদণ্ডী এই স্থানতে হাতীয়ে খাদ্যৰ সন্ধানত নামি আহে আৰু মন কৰিবলগীয়া যে নুমলীগড় অঞ্চলত হাতী মানুহৰ সংঘাতেও বিভীষিকাৰ ৰূপ ধাৰণ কৰিছে এখন প্ৰকাণ্ড দেৱাল এনেদৰে বনাই হস্তিদণ্ডীত বাধাপ্ৰাপ্ত কৰিছে হাতীৰ মুকলি বিচৰণৰ প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে আৰু এনে পৰিপ্ৰেক্ষিতত নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলৰ
ৰায়দানৰ পাছতো গা লৰা নাই উচ্চতম ন্যায়ালয় উচ্চ ন্যায়ালয়ৰ ৰায়দানৰ পাছতো নিৰ্দেশনাৰ পাছতো গা লৰা নাই এন আৰ এল কৰ্তৃপক্ষৰ এইটো আচলতে এন আৰ এলৰ সেই সময়ৰ কৰ্তৃপক্ষৰ এটা সঠকাৰী সিদ্ধান্ত যে দেওপাহাৰৰ দিশত তেওঁলোকে এই কনষ্ট্ৰাকশ্যনখিনি কৰিছিলে আৰু যিহেতু এন আৰ এলৰ আৰু এম অ' ই এফ মিনিষ্ট্ৰী অৱ এনভাইৰমেণ্ট এণ্ড ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত যিখন চুক্তি হৈছিলে তাত স্পষ্টকৈ উল্লেখ কৰা আছে যে হিল টপছ আৰু এই দেওপাহাৰৰ দিশত কোনো ধৰণৰ মহানগৰীত অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ পাঠ্যক্ৰমৰ পাঠদান ছুপাৰ মাৰ্কেটত থকা তক্ষশিলা স্কুল অৱ চিভিল ছাৰ্ভিচেজে আৰম্ভ কৰিছে এ পি এছ চি পাঠ্যক্ৰমৰ পাঠদান জানুৱাৰীৰ পৰা ক্ৰেছ কোৰ্চ আৰম্ভ কৰাৰ বিপৰীতে মাৰ্চৰ পৰা প্ৰদান কৰিব পূৰ্ণ পাঠ্যক্ৰম ইয়াৰ পূৰ্বে ইউ পি এছ চিৰ কোচিং প্ৰদান কৰিছিল তক্ষশিলা স্কুল অৱ চিভিল ছাৰ্ভিচেজে দৰিদ্ৰ সীমাৰেখাৰ তলৰ শিক্ষাৰ্থীসকলৰ জলপানীৰ লগতে বিশেষ ৰেহাই প্ৰদানৰো ব্যৱস্থা কৰিছে তক্ষশিলা একাডেমীয়ে আমি এতিয়া বগামুখ কলেজ হওক ধৰক নৰ্থ লখিমপুৰ কলেজ হওক এনেকৈ বহুতকেইখন কলেজৰ লগত কথা পাতিছোঁ আমাৰ তেওঁলোকৰ লগত এম অ' ইউ হৈ গৈছে যিবিলাকত আমি ক্লাছেছবিলাক এই মাৰ্চ মাহৰ পৰা ষ্টাৰ্ট কৰিম আৰু ষ্টুডেণ্টছখিনিও যথেষ্টখিনি সঁহাৰি জনাইছে তেওঁলোকে এডমিশ্যন লৈছে যে ধৰক আমাৰ এই যিমানখিনি ব্ৰাঞ্চেছ আছে এই গোটেইখিনিতে আমাৰ মাৰ্চ মাহৰ 11 তাৰিখৰ পৰা আমি এ পি এছ চি লগতে ইউ পি এছ চি গোটেইখিনি ক্লাছ ষ্টাৰ্ট কৰিম ৰঙিয়া আৰু গুৱাহাটীত আমাৰ অফলাইন ক্লাছখিনি হ'ব কিন্তু বাকী যিমান কলেজৰ লগত আমাৰ এম অ' ইউ হৈ গৈছে আৰু যিখিনি ল'ৰা ছোৱালীবিলাকে স্কলাৰশ্বিপ টেষ্ট আমাৰ লগত এডমিশ্যন লৈছে তেওঁলোকৰ কাৰণে আমি অনলাইন ক্লাছৰ ব্যৱস্থা কৰিছোঁ তেওঁলোকে সেই একেই ক্লাছ একেই মেটেৰিয়েল আৰু গোটেইখিনি ধৰক আৰু লগতে স্পেচিয়েল যিটো আছাম ৰিলেটেড 33% যিখিনি ধৰক অসম ৰিলেটেড কুৱেশ্যনছ আহে বা আছাম স্পেচিয়েল যিখিনি পেপাৰ মানে জি এছ পেপাৰ হয় মহানগৰীৰ হোটেল ৰেডিশ্যন ব্লুত এক্ট ইষ্ট পলিচি সন্দৰ্ভত ঘূৰণীয়া মেজমেল এক্ট ইষ্ট পলিচিৰ অধীনত অসমক কেনেদৰে অৰ্থনৈতিকভাৱে উন্নত কৰিব পাৰি সেই বিষয়ে ভাৰত নেপাল বাংলাদেশ ভূটানৰ প্ৰতিনিধিৰে আলোচনা কৰা হয় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ সভাপতিত্বত হোৱা মেজমেলত অসমৰ পৰা চুবুৰীয়া ৰাষ্ট্ৰত কিদৰে সামগ্ৰী পঠিয়াব পাৰি তাৰ ওপৰত আলোচনা কৰা হয় আৰু সেই অনুসৰি বাংলাদেশলৈ ৰপ্তানি কৰা হ'ব খাৰুৱা তেল আৰু মিথানল ইয়াৰ লগতে প্লাষ্টিকৰ সামগ্ৰী উৎপাদনত ব্যৱহৃত কেঁচা সামগ্ৰীও ৰপ্তানি কৰিব অসমে অসমক ধনী কৰাৰ স্বাৰ্থতে ব্যৱসায় বাণিজ্যৰ ওপৰত বিশেষভাৱে আলোচনা কৰা হয় ৰিয়াৰীৰ সৈতে গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ